The shots are coming on my Hyatt 7 unit. Switch on to that. Switch on to that. Yeah, you tell them. আমি দেখাইছোঁ মুখ্যমন্ত্রী আর মুখ্যমন্ত্রী কন্যা আর তেওঁ পত্নী তেখেতসকলে রয়ে আছে এজন এজনকৈ তেখেতসকলে ভোটদান ব্যবস্থা কৰিব আমি নিজ দেখো দেখাইছোঁ পোনপটীয়াভাবে দেখাওঁ ইয়া তেওঁৰ সন্মুখৰ মানুহজনে ভোটদান কৰিবলৈ গৈছে আৰু তেখেতৰ পিছতে মুখ্যমন্ত্ৰীগৰাকী আগবাঢ়িব ভোটদান কৰিবৰ বাবে আৰু মই পুনৰ কৈছোঁ বৰপেটা লোকসভা সমষ্টিৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে ভোটদান কৰিব বৰপেটা লোকসভা সমষ্টিত বিজেপি মিত্ৰ দলৰ অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী আছে ফণীভূষণ চৌধুৰী আৰু ফণীভূষণ চৌধুৰীৰ সমৰ্থনতেই মুখ্যমন্ত্ৰীগৰাকীয়ে ভোটদান কৰিব ইয়াত মুখ্যমন্ত্ৰীগৰাকীৰ নিজা দল ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতীক চিহ্ন নাই পদুম ফুল নাই ইয়াত হাতী আৰু হাতীত ভোটদান কৰিব ইয়াৰ মুখ্যমন্ত্ৰী আগবাঢ়িছে মুখ্যমন্ত্ৰী আগবাঢ়ি কৈছে আৰু ভোটদান কৰিবৰ বাবে আগবাঢ়িছে ভোটদান কৰিবৰ বাবে ইতিমধ্যে প্ৰৱেশ কৰিছে ভোটদান বক্সত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই তেখেতৰ ভোটদান সাব্যস্ত কৰিবৰ বাবে ইতিমধ্যে ভোট ৰেকৰ্ড কৰিবৰ বাবে সোমাইছে আৰু ইয়াত দেখুৱাইছোঁ ই ভি এমৰ পৰা ইয়াত ওলাই আহিছে মুখ্যমন্ত্ৰীগৰাকী আৰু আমি ইয়াত দেখিছোঁ যথেষ্ট উৎফুল্লিত হৈছে দেখুৱাইছোঁ পোনপটীয়াভাৱে এয়া মুখ্যমন্ত্ৰী পত্নী নীতি ভূঞা শৰ্মা ভোটদান কৰিবৰ বাবে ভিতৰত প্ৰৱেশ কৰিছে আৰু আমি পোনপটীয়াভাৱে দেখাইছোঁ ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে সাব্যস্ত কৰিলে আৰু মুখ্যমন্ত্ৰী ভোটদান প্ৰক্ৰিয়া সমাপন হোৱাৰ পিছতেই তেখেতৰ কন্যা আৰু তাৰপিছতেই তেখেতৰ পত্নীয়ে ইয়াৰ ভোটদান কৰিবৰ বাবে পাইছে আৰু ভোটদান প্ৰক্ৰিয়া সমাপন কৰি ওলাই আহিছে মুখ্যমন্ত্ৰীগৰাকীৰ।